আকাশবাণী গুৱাহাটী। আজিৰ নাট্যানুষ্ঠানৰ নিবেদন অভিৰূপ নন্দা। থেৰিগাথাৰ আলমত নাটখনিৰ ৰচনা নবকান্ত বৰুৱাৰ। প্ৰযোজনা মহেন্দ্ৰ বৰঠাকুৰৰ। এয়া শুনক অভিৰূপ নন্দা। শাক্য ক্ষমকৰ কন্যা ৰূপনন্দা, অসামান্যতাৰ ৰূপ আৰু তাতোকৈ অসামান্যতাৰ ৰূপৰ খ্যাতি। ৰূপনন্দাৰ আজি স্বয়ম্বৰ, আলোকমালাৰে সুসজ্জিত ক্ষমকৰ গৃহ প্ৰাংগণৰ মণ্ডপ, মলয় চন্দন আর অগরুর সুবাসেরে বদা সুরভিত, ফুলর মালারে মন্দপ সুসজ্জিত। সখী নন্দা, তোমাকে রক্তাহ চিনাল ভোগৰ শাস্তি কিন্তু বৰ খুৱাইছে, আৰু সুবর্ণ সূত্রের এই কঞ্চলিকা তোমার তপ্ত সুবর্ণ যেন শরীরের বর্ণ লগত এনেকৈ মিলি গৈছে যেন তোমার দেহ অনাবৃত হয়ে আছে। নন্দা সখী অকল, তোমালোকে নন্দাক লৈ মণ্ডপলৈ ওলাই আহা, বৰণৰ লগ্ন সমাগত। বলা বলা নন্দা, তোমার পিতা অধীর হৈ পৰিছে, পানী প্ৰার্থী সকল কি জানি আৰু অধীর হৈ পৰিছে। দুবা সখী, তুমি এনেকৈ বারে বারে বাতায়নের কি চাইছা নন্দা? নাই একো নাই। তুমি তুমি চোন ঘামিছা নন্দা, তোমার মুখত শোনা লোধুরে এনুবোৰ দেখোন ঘামত উঠি যাব এতিয়া। সখী সকল, চন্দনৰ বিন্দুবোৰ হেমেকি উঠিছে, এওঁক পদুম পাতেখিলেৰে বিচি দিয়াচোন। নিমন্ত্ৰিত সকল উৎকণ্ঠিত হৈ উঠিছে। নন্দা, তুমি ইমান পলম কৰিছা কিয়? বাইদেউ, অ বাইদেউ, লৰা লৰি কৰা, বহি আছে কিমানবোৰ যে দৰা, ৰভাতলি গোটেই পোহৰ কৰা, তুমি আহি তাৰে জন্মৰা, অ বাইদেউ বাইদেউ কিমান পলম কৰা। নন্দা সখীসকল, তোমালোকে নন্দাক লৈ সোনকালে আহা, লগ্ন উকলিব এতিয়া। নন্দা ৰূপনন্দা, কিয় তুমি আনমনে বহি আছা, উন্মুক্ত বাতায়নেৰে কি চাই আছা? সোঁফালে চোৱা, সোৱা চোৱা, শাৰী শাৰী বহি আছে সুবেশ তৰুণ, সোৱা বজ্ৰীপুত্ৰ হংসবেগ, মূৰত কি বিচিত্ৰ অস্মি, তেওঁৰ ওচৰতে সেয়া কলীয় মাধৱ আৰু উগ্ৰসেনু, সোঁফালে লিচ্ছবীৰ বহুবন্ধু সোমদত্ত, সোমক সুদেৱ, বৈশালীৰ শ্ৰেষ্ঠীপুত্ৰ মকৰন্দও আছে, কণ্ঠত বৈদুৰ্যৰ হাৰ, কুশলৰ মন্ত্ৰীপুত্ৰ অভয়, বুদ্ধিধেনুত বৃহস্পতি, আৰু আৰু তাৰপিছত চোৱা হোৱা আমাৰ শাক্য তৰুণৰ দল, ক্ষেমংকৰ, মহানন্দ, উপক, প্ৰমাথী, সুবল, আৰু সৌ এচুকত যে বহি আছে তেওঁ হ'ল চক্ৰকেতু, মাধৱী পান কৰি বিভূৰ। নাই অহা, এতিয়াও অহা নাই। ৰজনী দীৰ্ঘা বৃথা হল ক্ষণ গণা, ভুৱন বিয়পা কেৱল দীৰ্ঘ শ্বাস, তমসাই থাকে পোহৰৰ আশ্বাস। কি সাঁথৰাকো নন্দা, ৰবা তোমাৰ শ্লোকত মই যেন কিবা এটা ইংগিত পাইছো, আকৌ গাবানে নন্দা? চকুৰৰ বাবে চকুৰি যে উন্মনা, চকুৰৰ ললো চ, ৰজনী দীৰ্ঘা বৃথা হল ক্ষণ গণা, ৰজনী দিলে ৰ স্বৰ, ভুৱন বিয়পা মাথোন দীৰ্ঘ শ্বাস, ভুৱনে যাচিলে ভূ স্বৰ ভূ, তমসাই ঢাকে পোহৰৰ আশ্বাস, তমসাই দিলে ত,
সৰভূত, হাইক্য কুমার সৰভূত। কোন আহিল, কোন? হয়তো সৰভূত আহিল, হাইক্য কুমার সৰভূত। অভিবাদনান্তে নিবেদন, হাইক্য ক্ষমকর বাবে এটি দুঃসংবাদ। কুমার সৰভূত স্বয়ম্বর অভিমুখে আহি থাকুতে বাততে দস্যুর দ্বারা আক্রান্ত হয়। আত্মরক্ষার কারণে তেও অহি কুশমুক্ত করার আগতেই এডাল দণ্ডর আঘাতত তেও ভূপতিত হয়। যুবক শিষ্য অম্বস্থর আশ্রমত তেওর মৃত্যু হয়। তেওর পিতৃগৃহর পরা এই সংবাদ সাক্ষ্যক্ষমকলৈ পঠোৱা হৈছিল। প্রদীপমালা নুমাই দিয়া, দলিয়াই পেলোৱা এই পুষ্পসজ্জা। মোৰ হাতৰ বৰণমালা হল কাল নাগিনী, যাৰ বাবে মই বাট চাই ৰলোঁ ইমান দিন। সেই সৰভূতকে যেতিয়া মই বৰণ কৰিব নোৱাৰিলোঁ, এই বৰণমালা হল কাল সৰ্প, শংখিনীৰ দৰে বিষাক্ত। নুমাই দিয়া সকলো প্ৰদীপ, সকলো এন্ধাৰ হওক মোৰ অন্ধকাৰ হৃদয়ৰ দৰে। কিন্তু স্বয়ম্বৰ বন্ধ হ'ব নোৱাৰে বাছা, ক্ষত্ৰিয়ৰ নীতি অনুসৰি তুমি তাত উপস্থিত সকলৰ ভিতৰৰ পৰাই এজনক বৰণ কৰি ল'ব লাগিব। আমিতো কোনো পণ বা লক্ষ্যৰ কথা ঘোষণা কৰা নাছিলোঁ। যাৰ জীৱনৰ ধ্ৰুৱতাৰাও অস্ত গ'ল, যাৰ বাবে জীৱনৰ কোনো অৰ্থ নাই, তাৰ আকৌ বৰণ? পিতা, কিহৰ বিবাহ, কিহৰ আনন্দ? নন্দা, তৰুণ সাক্ষ্য স্বৰূপত যেনেকৈ তোমাৰ প্ৰিয়, তেনেকৈ তেওঁ আমাৰ আটাইৰে প্ৰিয়। তেওঁৰ মৃত্যুত সকলোৱে দুখ পাইছে, কিন্তু স্বয়ম্বৰৰ নীতি অমুখ, স্বয়ম্বৰ বন্ধ কৰিব কোনো উপায় নাই কন্যা। পিতা, স্বৰভূতৰ বাহিৰে আনক বৰণ কৰিলে মই যে দিচাৰিণী হ'ম পিতা, তেওঁ যে মই মনে মনে স্বামী বৰণ কৰি থৈছো। মনৰ কথা সমাজে নাজানে কন্যা, সমাজে জানে বহিৰংগ। তোমাৰ ইচ্ছাৰ বিৰুদ্ধে হ'লেও, মনটো হত্যা কৰি হ'লেও তুমি এজনক বৰণ কৰা পিতা। হোৱা চোৱা, স্বয়ম্বৰ সভাত গুঞ্জন উঠিছে, এই গুঞ্জন নিমিষতে কোলাহলত পৰিণত হ'ব। তাৰ উপৰি স্বয়ম্বৰৰ নীতি লংঘন কৰিলে আমি সপ্তম পুৰুষলৈকে মহানিৰয়ত পতিত হ'ম। অসম্ভৱ, অসম্ভৱ। উপায় কৰা পিতা, উপায় এটা আছে কন্যা, কিন্তু সি যে সুকঠিন। কি উপায় পিতা? মোৰ মৃত্যু। ঠিক কথা, মোৰ মৃত্যু হ'লেতো সকলো সমাধান হৈ যাব। কন্যা, মৃত্যুৰ নাম মুখত নানিবা, মৃত্যু চিন্তা মহাপাপ। মৃত্যু যেনেকৈ ধ্ৰুৱ, তেনেকৈ সি অনিশ্চিত আৰু আত্মহত্যা পুণ্যৰ ঘাতক। মৃত্যু নহয় নন্দা, মৃত্যু নহয়, আন উপায় আছে। কি উপায় পিতা? তুমি যদি প্ৰবজ্ঞা গ্ৰহণ কৰা, তুমি যদি সন্ন্যাসিনি হোৱা কন্যা। সি যে আৰু কঠোৰ, আৰু অৰ্থহীন কথা পিতা। মৃত্যুৰ মাজেৰে মই মোৰ প্ৰিয় স্বৰভূতৰ লগত মিলিত হ'ব পাৰিম, কিন্তু সন্ন্যাসিনী হৈ শৰীৰ আৰু মনক কষ্ট দিয়াৰ কি সাৰ্থকতা? তোৰ কথা সঁচা আই, সন্ন্যাসিনীৰ জীৱন কষ্টকৰ। অজিত কেশকম্বলীৰ সংগত কেশেই কেৱল আৱৰণ, কোনোবাই আকৌ শ্মশান বস্ত্ৰৰ বাহিৰে আন বস্ত্ৰ ব্যৱহাৰ নকৰে, কাৰো বাবে আকৌ কৰপুতৰ বাহিৰে আন পাত্ৰ ব্যৱহাৰ নিষেধ, ইটৰ প্ৰাণীৰ দৰে কোনোবাই চেলেকি খায়। সঁচা সঁচা কন্যা, দাৰুণ কষ্টসাধ্য সেই জীৱন। এবাৰ সেই যন্ত্ৰণা ঘূৰ্ণা চক্ৰত প্ৰৱেশ কৰিলে মুক্তি নাই, একমাত্ৰ তেওঁলোকে কোৱা মুখৰ বাহিৰে। মধ্যালী গোচাল, সঞ্জয় বেলাত্ৰিপুত্ৰ, পকৌধ কাশ্যায়ন আদি সংঘ নায়কৰ নিয়ম নীতিও অতি কঠোৰ। তেন্তে পিতা, মোৰ মৃত্যুৰ আদেশ দিয়া, মই আনন্দৰে মৃত্যুবৰণ কৰোঁ, তোমাৰো সমস্যাৰ সমাধান হওক। আছে আছে উপায় আছে। সিদ্ধাৰ্থ সিদ্ধই এটা নতুন সংঘ স্থাপন কৰিছে, আজ্যা মহাপ্ৰজাপতি গৌতমীৰ দায়িত্বত এটা নতুন ভিক্ষুণী সংঘ কৰা হৈছে। তাৰ নীতি নিয়ম সিমান কঠোৰ নহয়, আৰু আটাইতকৈ সুন্দৰ কথা হ'ল মন গ'লে হেনো সেই সংঘৰ পৰা ওলাই আহিব পাৰি, কেৱল তিনিবাৰ বুদ্ধ, সংঘ আৰু ধৰ্মক প্ৰত্যক্ষণ কৰিলে হ'ল। ভাল কথা, তেনেহ'লে মই এইমাত্ৰ ঘোষণা কৰি দিওঁ, তুমি প্ৰবজ্ঞা গ্ৰহণ কৰিবা মহাপ্ৰজাপতি গৌতমীৰ ভিক্ষুণী সংঘত প্ৰৱেশ কৰিবা বুলি। পিতা, নালাগে নালাগে পিতা, মোক ভাবি চাবলৈ সময় দিয়া পিতা। সময় নাই বৎসে, হোৱা অতিথিসকল প্ৰায় বিক্ষুব্ধ হৈছে। মাংসৰ সন্মুখত চাপত আৰু কন্যাৰ সন্মুখত পানী প্ৰাৰ্থী একেই। আৰু সময় নাই কন্যা, আৰু সময় নাই। হে অতিথিবৃন্দ, আৰু মোৰ কন্যাৰ পানী প্ৰাৰ্থী কুমাৰসকল,
বিশেষ মানসিক অবস্থাত মোর কন্যা কল্যাণীয়া নন্দাই সংসার ত্যাগ করে তথাগত বুদ্ধর সদ্ধর্ম দীক্ষিত হবলে মনস্থ করেছে। সংঘস্থবিদা মহাপ্রজাপতি গৌতমীর ভিক্ষুণী সংঘত প্রবেশ করে মোর কন্যায় ঐহিক সুখ বিসর্জন দিবলে ইচ্ছা করে। গতিকে আজি স্বয়ম্বর অনুষ্ঠিত করার পরা বিরত হবলগিয়া হল। শ্রামণেরী নন্দা, সংসার ত্যাগ করা সহজ, কিন্তু কঠিন হল সংসারের স্বপ্ন ত্যাগ করা। এই কন্যা এটা স্বপ্নমগ্না, তার অতীত স্বপ্ন নে বর্তমান তো স্বপ্ন তাই বুঝা নাই। সংঘস্থবীরার কাষলৈ আহিলে শ্রামণেরিয়ে প্রদক্ষিণ করিব লাগে। ভগিনী আবুসা নন্দা, তোমার হাতত থাকা অঙ্গুরীয়ক তুমি পিতৃগৃহলৈ পঠিয়াই দিয়া। এই অঙ্গুরীয়ক পিতৃদত্ত নহয় অজ্জে, যথা নাম তেওঁলৈ পঠিয়াই দিবা। পরিষ্কার নখর বাহিরে ভিক্ষুণীর হাতত কোনো অলংকার থাকিব নোৱাৰে। সেইটো যে সম্ভব নহয় অজ্জে। ভগিনী নন্দা, আয়ুষ্মতী গৌতমী সংঘস্থবীরা, তেখেতৰ কথার তেনেকৈ উত্তর দিয়া সমীচীন নহয়। তেওঁক কবলৈ দিয়া মুক্তা। কোৱা নন্দা, এই অঙ্গুরীয়ক কিয় তুমি প্রত্যাপন করব নোৱাৰা? এই স্মৃতিচিন্তির যিজন দাতা তেওঁক আৰু ইহলোকত পোৱা সম্ভব নহয়। এয়া মোৰ বাগদত্ত স্বামী দান, তেওঁ দস্যুৰ হাতত প্ৰাণ হেৰুৱাইছে। নন্দা, তোমাৰ কোনজন স্বামীৰ দান, কোনজন স্বামীক তুমি হেৰুৱাৰ কথা কৈছা? গত 84,000 জন্মত তুমি কিমান স্বামী, কিমান পুত্ৰ, কিমান কন্যা, কিমান পিতা মাতা ভাই বন্ধু পৰিজন হেৰুৱাইছা তাৰ জানো হিচাপ তুমি জানা? এইদৰে কিমান কল্প তুমি জন্মচক্ৰত ঘূৰিব লাগিছা তাৰ পৰিশেষ কত? জন্মচক্ৰৰ পৰা মুক্ত হোৱাটি মানুহৰ কাম্য। তথাগত অৰ্হত ভগৱান বুদ্ধৰ সদ্ধৰ্মত বিহনে আৰু মুক্তি নাই। চোৱা, এই দেহ নশ্বৰ, এই দেহ অসুচি, বাহিৰৰ এই মসৃণ চৰ্ম নিৰ্মুখৰ তলত লুকাই আছে অস্থি মেদ ৰুধিৰ অন্তৰ্মল। আপোন দেহৰ এই অপবিত্ৰতা আৰু অনিত্যতাৰ কথা ধ্যান কৰিবা তুমি। দেহ পঞ্চভূতৰে নিৰ্মিত আৰু আপোন কৰ্মৰ বিপাকত জীৱই বাৰে বাৰে সংসাৰ চক্ৰত আৱৰ্তন কৰে। এই সংসাৰ চক্ৰ দুখময়, জন্ম দুখময়, মৃত্যু দুখময়, স্বজন বিয়োগ দুখময়। তাৰ মূল হ'ল তৃষ্ণা। তৃষ্ণাই মানুহক এক জন্মৰ পৰা আন জন্মলৈ লৈ যায়। আকৌ আৰম্ভ হয় বেদনাময় জীৱন চক্ৰ। দেহ যদি ইমানেই অপবিত্ৰ, জীৱন যদি ইমানেই বেদনাৰে ভৰা, তেন্তে জীয়াই থকাৰ অৰ্থই দেখোন নাই। স্নান আদিৰে শৰীৰৰ শুদ্ধিৰ কি প্ৰয়োজন অজ্জে? জীৱনৰ অৰ্থ আছে, শীলৱানসকলৰ জীৱনৰ প্ৰয়োজন আছে। শ্ৰমণ আৰু শীলৱানসকলৰ আয়ুস যিমানেই দীঘল হয় সিমানেই তেওঁলোকে পুণ্য কৰ্মৰ দ্বাৰা অতীত জীৱনৰ কৰ্ম ক্ষয় কৰিব পাৰে। তাতোকৈ ডাঙৰ কথা হ'ল নিজৰ জীৱন বহুজনৰ হিতৰ বাবে, সৰ্বজনৰ মংগলৰ বাবে অৰ্পণ কৰিব পাৰি। সেইবাবে ভিক্ষুসকলে সাৱধানে শৰীৰ ৰক্ষা কৰে। আমাৰ সংঘ অদৃষ্টবাদী নহয় নন্দা, আৰু অবিমিশ্ৰকাৰীও নহয়। কৰ্মফল পৰিণত হোৱালৈ প্ৰবজিতসকলে ধৈৰ্যৰে অপেক্ষা কৰে। অজ্জে গৌতমী, মই যে মূঢ়া বালিকা, মই মোৰ প্ৰিয়জনক পাহৰিব পৰা নাই, আৰু মই যে মোৰ এই দেহাটোৰ কথাও পাহৰিব পৰা নাই। আবুচা, তোমাৰ প্ৰিয়জন দস্যুৰ হাতত নিহত হৈছে। দস্যুবৃত্তি পাপ, কাৰণ দস্যুৱে অদত্ত গ্ৰহণ কৰে। দস্যুক দমন কৰাৰ দুটা নীতি আছে, এটা হ'ল ৰাজনীতি, আনটো হ'ল ধৰ্মনীতি। তোমাৰ এই
মহার্ঘ রত্নযুক্ত অঙ্গুরীয়ক আমি রাজঘট অর্পণ করিম, যাতে তারপরা পা অর্থ রজায় দুঃশ্যুদমনত ব্যবহার করিব পারে। রজার এক নাম পার্থিব, পার্থিব বস্তুরে পার্থিব উপায়ে তেও শাসন করিব। তথাগতই শিক্ষা দিছে ধর্ম শাসনের। আমি মানব সমাজের পরা দুশ্চুতা দূর করিম, ক্ষমা ধৃতি আর সাহসে আত্মবলে সিদ্ধার্থ সিদ্ধই যদরে অঙ্গুলিমালক দমন করেছিল। আর তোমার দেহ আবুসা, তুমি কৌমারভৃত্ত যুবকর আশ্রমের কথা শুনিছা নহয়? শুনিছো অর্জে। তেখেত কৌমারভৃত্ত হলেও শল্য রস ভেষজ আদি সকল ধরনের চিকিৎসা করে। এরা তাত রুগ্ন সকলের চিকিৎসা করা হয়। তাত আঘাত পা লোকবিলাকর ক্ষতস্থান গরম পানীরে ধুই শীতল প্রলেপ আর বিষ নিরাময়কারী ঔষধ প্রয়োগ করে। রোগী সকলে আগ্রহে তেওঁর আশ্রমত আশ্রয় লয়। এতিয়া মোক কোৱা আবুসা, মানুহে যে ক্ষতস্থানের যত্ন লয়, তেওঁলোকে ক্ষতস্থানখিনি ভাল পায় কারণে নেকি? নহয় সাগে অজ্জে। তেন্তে কিয়? নিরাময় হবর বাবে, যন্ত্রণার পর রক্ষা পাবলে। এরা নিরাময় হবর বাবে, যাতে ক্ষতস্থানের বেদনা নোহা হয়। সেইদরেই নন্দা, ভিক্ষুয়ে দেহর যত্ন লয় দেহ ধারণের যন্ত্রণার পর নিরাময় লাভর কারণে, মানব সেবা করবলে উপযুক্ত আর সমর্থ হবর কারণে, আর পরিশেষত নির্বাণ লাভর কারণে। চা নন্দা, বীরা নারীর ভূষণ হলেও ভিক্ষুণী গ্রামবধূ নহয়। ভিক্ষুণীর বাবে সংঘত অবগুণ্ঠনের প্রয়োজন নাই। তোমার অবগুণ্ঠন গুছু আনন্দা। কি কি তোমার শিরত এতিয়াও কিহজাল? তুমি এতিয়াও মস্তক মুন্ডন করা নাই? এই ভ্রমর কৃষ্ণ কুঞ্চিত কেশদামে ভিক্ষুণীর শিরত শোভা নাপায় ভদ্রী। ছি, তুমি এতিয়াই তোমার কেশ মুন্ডন করা গল? অজ্জে গুতমী, মই নন্দাক মুন্ডন করার কথা কওঁতে তেওঁ আপত্তি করেছিল। কৈছিল কেশর সহিতে ধর্মর কোনো সম্পর্ক নাই, কারণ বহুতে কেশ রক্ষাহে ধর্মর অঙ্গ বুলি ভাবে। আনকি বহুতে জটাজুত নহলে সন্ন্যাসী বা সন্ন্যাসিনী বুলি স্বীকার করবই নুখোজে। জটা বলকলধারী বায়ুভোজী কুশাগ্র ভোজী অপরিচ্ছিন্ন আত্মনিগ্রহকারী সংঘ আমার নহয় নন্দা। আমি পরিচ্ছন্নতার বাবে মস্তক মুন্ডন করো। উন্নত জীবনযাত্রার বাধাস্বরূপ কেটামান কারণের বাবে কেশ রক্ষা বাঞ্ছনীয় নহয়। তুমি সৎধর্ম দীক্ষা লইছা যেতিয়া উচ্চতম মানসিক উন্নতির অনুশীলনত আত্মনিয়োগ করা নন্দা। তোমার কেশ প্রীতি দরাচলতে মার প্রীতি। অপদেবতা মারে তার পুত্র বিভ্রমর সহায় লয় তোমাক দেহাত্মবাদী করে তুলব খুঁজেছে। মার কন্যা তৃষ্ণায় তোমাক জর্জরিত করেছে। মুক্ত হওয়া নন্দা, ইহতর পর মুক্ত হওয়া। কি ভাবি আছা ভগিনী? নাই, একো ভাবা নাই। উপসত্থৰ আপত্তিসমূহ পানীৰ আপোনত মুখ চাই কোনোবাই উপসত্থৰৰ কথা ভাবিব পাৰেনে নন্দা? ভগিনী মুক্তা, মই বাৰু মোৰ প্ৰিয়জনক হেৰুৱাই সংঘলৈ আহিছোঁ। তুমি কিয় আহিলা বাৰু? মোৰ কথা তেনেই সামান্য। কুটিল বস্তুৱে মোক বৰ জালতন কৰিছিল নন্দা। সংসাৰৰ পথ কুটিল গ্ৰাম্য গোপথৰ দৰে, তথাগত প্ৰদৰ্শিত পথ সৰল প্রশস্ত রাজপথৰ দৰে। মই যেতিয়া সংসাৰ ত্যাগ কৰি আহোঁ, ময়ো বহুতো বাহ্যিক বস্তুৰ প্ৰতি আকৃষ্ট হৈছিলোঁ। কিন্তু সংযম আৰু ধ্যানৰ ফলত মই এতিয়া বুজি পাইছোঁ মই এতিয়া নিৰ্বাণ লাভ কৰিম। চোৱা নন্দা, তুমি মই এইবোৰ যে সংঘত আশ্ৰয় পাইছোঁ তাৰ কাৰণ এই জনমৰ ঘটনাৰাশিয়েই নহয়, বহুতো জনমৰ সঞ্চিত পুণ্যৰ ফলতহে মানুহে সংঘত আশ্ৰয় পায়, সুতাপন্ন হয়, অনাগামিত্ব লাভ করে, আর শেষত অর্হত হয়ে নির্বাণ সুখ লাভ করে। কিন্তু মুক্তা, মই যে জীবনের পর পলাই আহিছো, মই স্বেচ্ছায় অহা নাই। মোক অবস্থায় বাধ্য করাইছে সংঘত আশ্রয় লোবলে। মোর বাগদত্ত স্বামী যদি জিয়াই থাকিলেতেন আজি মই স্বামীর কোলাত। আজি তুমি সংঘর কোলাত স্থান পাইছা, তুমি ভাগ্যবতী। কত জন্মর তপস্যা আর শুভকর্মর ফলত মানুষে সৎধর্ম লাভ করে। তুমি ধ্যান করা, ধ্যানৰ ফলত তোমাৰ পূৰ্বজন্মৰ স্মৃতি উদয় হ'ব। তুমি তেতিয়া বুজিব পাৰিবা অতীতৰ কি পুণ্যৰ ফলত এই জন্মৰ ইচ্ছাৰ বিৰুদ্ধেও তুমি সংঘত আশ্ৰয় পাইছা,
এই সুযোগ গ্রহণ করা নন্দা। জানো, মই এতিয়া মোৰ চিত্তক বুজাবই পৰা নাই। পিতা মাতা আত্মীয় স্বজনে মোক এতিয়াও সংসাৰলৈ মাতি আছে। ভগিনী নন্দা, ইও এক নতুন কথা নহয়। আমাৰ ভগিনী উত্তমাক দেখিছানে, তেওঁ পাঁচবাৰ সংঘ ত্যাগ কৰি গৈছে, আকৌ অৱশেষত উভতি আহি এতিয়া সুতাপন্না হৈছে। এই মাৰ্গত প্ৰৱেশ কৰিলে মাৰৰ শতবাধা চিহ্ন হৈ যাবই যাব। অ, এটা কথা, আজি ভগৱান তথাগতই নিজে ভিক্ষুণী সংঘক দেহনা দান কৰিব। সন্ধিয়া উপসত্থৰৰ পিছত আমি সকলো জেতবন বিহাৰৰ মণ্ডলমালালৈ যাব লাগিব। মই যাব নোৱাৰিম মুক্তা, মোৰ ভয় লাগে। সেই পৰম পুৰুষ অৰ্হত সিদ্ধাৰ্থ সিদ্ধৰ সন্মুখত থিয় হ'ব বাবে মোৰ যোগ্যতা নাই। ভগৱান পৰম কাৰুণী, অজয় পটাচাৰৰ দৰে উলংগ উন্মাদিনী এজনীকো তেওঁ কৰুণাৰে শান্ত কৰিছিল। মোৰ সাহস নাই সেই মহামানৱৰ সন্মুখলৈ যাবলৈ। মোৰ সাহস নাই মুক্তা, মই নাযাওঁ। তুমি নোযোৱাটো ভাল নহ'ব নেকি নন্দা? হয়তো তথাগতই তোমাৰ কথা ভাবিয়েই আজিৰ ধৰ্মদেশনাৰ আয়োজন কৰিছে। তেনেহ'লেতো যোৱাটো মোৰ একেবাৰে অসম্ভৱ মুক্তা। মোৰ ভয় লাগে, মোৰ ভয় লাগে। কিন্তু ভগৱানে কেনেকৈ জানিলে মোৰ কথা? কোনে ক'লে? নন্দা, সুগত বুদ্ধ সৰ্বজ্ঞ। তোমাৰ অতীত বৰ্তমান আৰু ভৱিষ্যত তেওঁৰ মনৰ দাপোনত উদ্ভাসিত। তোমাৰ মানে অকল নন্দা নামধাৰী এই শাক্যকন্যাৰ নহয়, সকলো জীৱৰ, বিশ্বৰ সকলো প্ৰাণীৰ ভূত বৰ্তমান আৰু ভৱিষ্যত তেওঁ জানে। তথাপি ভগ্নী মুক্তি, মই নাযাওঁ, তুমি মোৰ প্ৰতিনিধিত্ব কৰিবা। তুমি দেখিছো সংঘৰ বিধানবিলাক শিকি পেলাইছা ইতিমধ্যে। বিশেষ কাৰণত উপসত্থত উপস্থিত হ'ব নোৱাৰিলে কোনো ভিক্ষু বা ভিক্ষুণীয়ে আনৰ জৰিয়তে চন্দ দেখনা কৰিব পাৰে। বাৰু, ময়ে তোমাৰ প্ৰতিনিধিত্ব কৰিম। তুমি ধ্যানত ব্ৰতী হোৱা। তোমাৰ কেশৰাশি লৈ তোমাৰ দেহাটোলৈ চাই ভৱতৃষ্ণাত কাতৰ নহ'বা। নমো তস্য ভগৱতো অৰহতো সম্মা সম্বুদ্ধ। আই নন্দা, তোৰ মনটো বাৰু শান্ত হৈছেনে অলপ? ভোকটো পাতলিছে যদি আকৌ ঘৰলৈ উভতি যাওঁ বল। মই ইতিমধ্যে সংঘক এটা সকত ধৰণৰ দান আগবঢ়াওঁ। মই কেনেকৈ উভতি যাওঁ পিতা? মোৰ মনত আগতে আছিল মাথোন এজনক হেৰুৱাৰ দুখ, এতিয়া জন্ম জন্মান্তৰ দুখ সুখবোৰে মোক হেঁচা মাৰি ধৰিছে। মই শেষলৈকে চাব লাগিব কি হয়। চাবলৈ আৰু কিটো আছে? সংঘৰ সন্মুখত তিনিবাৰ ক'বা, বুদ্ধং পশ্যক্ষামি, ধৰ্মং পশ্যক্ষামি, সংঘং পশ্যক্ষামি। তাৰপাছত ওলাই গ'লেই হ'ল, অতি সহজ কথা। তুমি ঘৰলৈ উভতি গ'লা, সাংসাৰিক জীৱন আৰম্ভ কৰাগৈ। চোৱা, এই হেকাহাৰী ভিক্ষুণীৰ ৰূপত তোমাক দেখি বৰ কষ্ট পাইছোঁ। আছা, প্ৰত্যাখ্যান কৰাৰ কথা কৈছা পিতা? মই যে এতিয়ালৈকে ইয়াৰ অন্তৰত প্ৰৱেশ কৰিবই পৰা নাই, কাক মই প্ৰত্যাখ্যান কৰিম? তোমালোকৰ দিহামতে মই এই সংঘত প্ৰৱেশ কৰিলোঁ। কাছায় বস্ত্ৰ পৰিধান কৰোঁ, মধ্যাহ্নৰ আগতে কিঞ্চিত আহাৰ কৰোঁ, ভূমিসজ্জাত শুওঁ। এতিয়া এই জীৱনৰ বাহিৰা বস্তুখিনি পাওঁতেই, ইয়াৰ অন্তৰত সোমাবলৈ পোৱাৰ আগতেই ইয়াৰ পৰা লৈ যাব খুজিছা? আকৌ মোক সংসাৰ পাতি দিবা? কোৱা পিতা, চৰাভূতক তুমি আনি দিব পাৰিবা? নোৱাৰো, নোৱাৰো বাছা। মৃত্যুৰ ৰাজ্যৰ পৰা কোনো উভতি নাহে, তোৰ সংঘই পাৰিব নেকি? নোৱাৰে, সেইবাবে সংঘই সেইবোৰ কথা গণিতাকে নকৰে। মোৰ কিমান জন্মত মই কিমানক হেৰুৱাইছোঁ পিতা, মৃত্যুৰ বাহিৰে মোৰ আন কোনো উপায় নাই। দস্যুবৃত্তি ৰোধ কৰিবৰ বাবে মই মোৰ প্ৰাণ দিম। তহঁতৰ সংগত আত্মহত্যাৰ শিক্ষা দিয়ে নেকি? নিদিয়ে, নিদিয়ে পিতা। জীৱনৰ স্বাভাৱিক পৰিণতি যেতিয়া মৃত্যু, সেই মৃত্যুলৈ টনা আজোৰা কৰাৰ প্ৰয়োজন নাই। বহুজনৰ হিত আৰু বহুজনৰ কল্যাণৰ বাবেই জীয়াই থকাৰ প্ৰয়োজন। এইবোৰ কথা মই শুনিছোঁ পিতা, কিন্তু কি বুজিছোঁ নিজেই ক'ব পৰা নাই। নিজৰ কথাকে ভাবি পাৰ পোৱা নাই পিতা, আনৰ সুখ আনৰ হিতৰ কথা কি ভাবিম? শুন, মোৰ কথাকে ভাবাই, মই তোৰ পিতা। পিতৃধৰ্ম বুলি কথা এটা আছে,
উপযুক্ত ঠাইত কন্যাক সমর্পণ করাটো পিতৃৰ কর্তব্য। কন্যাদান করব লাগে নহয় পিতা? তুমি তো দান করিলাই, তুমি সংঘক দান করিলা, তাহন খরা বস্তু জানো ঘুরাই লব পারি। নন্দা, তোমার মন এতিয়াও শান্ত হওয়া নাই, তুমি এতিয়াও নিজকে চিনি পোৱা নাই। তুমি আপন রূপমুগ্ধ এজনী ছোৱালী, তুমি সংঘকো নিজৰ বুলি ল'ব পৰা নাই। তোমার এই সুদীর্ঘ কুঞ্চিত কেশত আমি তার সাক্ষী। বেশ থাকা, তুমি এনেকৈ থাকা, তোমার মন যেতিয়া শান্ত হব তেতিয়া তুমি নিজেই সংসারে ঘুরে যাবা। এই মোর কেশ রাশি সকলের মাত্র মোর কেশ রাশি উপরতে চকু, আনকি পিতারও। কিয় হব এই কেশ মোর প্রেমর স্মৃতি, এই কেশত যে সরবতে আঙুলি বুলাই দিছিল। নহয় নহয়, কৰবাত সরবতক লগ পাম আমি। নহয় নহয় নহয়, থাকে স্মৃতি, থাকে আনন্দ, থাকে তুমি হবলা অকলে আহি আম্রকুঞ্জত বহি আছাহি, অকলে বেছিকৈ নির্জন ঠাইত বহি নাথাকিবা, ভয় আছে? ভয়? কিহৰ ভয়? ধূর্ত তস্করৰ ভয়। তুমি সুন্দরী, এতিয়াও পৃথিবীখন পূর্ণ ঠাই হৈ উঠা নাই নহয়। ভিক্ষুণী সৌন্দর্য মনৰহে বস্তুমুক্ত নহয় জানো? ধূর্ত তস্করবিলাকে আকো দেহৰ কথাহে ভাবে। এবাৰ অজ্জে উপলবনা এনেকৈ অকলে বহি থাকোতে দুষ্টৰ হাতত লাঞ্ছিতা হৈছিল। তাৰপিছত এই আম্রবনৰ পৰা ওলাই যোৱাৰ আগতে সেই পাপিষ্ঠক পৃথিৱীয়ে গ্ৰাস কৰিলে। আৰু অজ্জে উপলবনৰ উপসত্থৰ সময়ত তেওঁ সকলো কথা কৈ সংঘৰ পৰিশুদ্ধি গ্ৰহণ কৰিলে। প্ৰকৃততে বুজিছা নন্দা, মাৰে তথাগতক একো কৰিব নোৱাৰে দেখি আমাক বিপদত পেলাব খোজে। তথাগতৰ অগ্ৰশ্ৰাৱক হাৰিপুত্ৰৰ ভগ্নী চালা, উপচালা আৰু শিশুপচালাকো মাৰে নিৰ্জনত অপকাৰ কৰিবলৈ চেষ্টা কৰিছিল। কুমাৰ ভৎস জীৱকৰ আম্রকুঞ্জত মাৰৰ দ্বাৰা চালিত হৈ এক ধূৰ্তই শোভা নামে এক ভিক্ষুণীৰ অপকাৰ কৰিব খুজিছিল। ধূৰ্তই শোভাৰ সুন্দৰ চকুজুৰিৰ গুণগান কৰা দেখি শোভাই চকু দুটাকে উভালি পেলালে। জীৱকৰ চেষ্টাত আৰু তথাগত কৃপাত শোভাই আকৌ দৃষ্টি ঘূৰাই পেলে। ৰবা, কোনোবা অহা যেন লাগিছিল ইয়ালৈ? পিতা আহিছিল মুক্ত, মোক আকৌ ঘৰলৈ উভতাই নিবৰ কাৰণে। নগলা কিয়? তুমিতো সংঘৰ জীৱনৰ লগত খাপ খোৱা নাই এতিয়াও, এতিয়াও শ্ৰামণেৰী হৈয়ে আছা। ভগৱানৰ ধৰ্ম যদি ভাল লাগিছে সংসাৰী উপাসিকা হৈ থাকিবা। তুমি ভিক্ষুণীৰ বেশে ল'ব খোজা নাই, মন ক'ৰ পৰা পাবা? সেইটোৱেতো মোৰ সমস্যা মুক্ত। হয় মই সম্পূৰ্ণ ভিক্ষুণী হ'ম, নহ'লে শুনা মুক্ত, পিতাই মোক সংঘলৈ পঠিয়াইছিল এটা সুবিধাৰ বাবে, যাতে মোৰ চিত্ত শান্ত হ'লে মোক আকৌ লৈ যাব পাৰে। কিন্তু ইয়ালৈ আহি দেখিছোঁ মোৰ অৱস্থা হ'ল ত্ৰিশংকুৰ দৰে। ঘৰৰ কথা ভাবিব নোৱাৰোঁ, এই দেহাটোক নিৰ্যাতন দিয়াৰ কথাও ভাবিব। নিৰ্যাতন? ভিক্ষুণীৰ জীৱনত দেহৰ নিৰ্যাতন? দেহৰ নিৰ্যাতন আনি কামো নাই, বৈৰাগ্যই নহয়। ইয়াত দেহ ধাৰণৰ মালিন্যখিনি নাই, আনন্দখিনি আছে। হয়তো তোমাৰ কথাই সঁচা মুক্ত, মই তাৰ আভাস পাইছোঁ, কিন্তু তাক নিজৰ বুলি ল'ব পৰা নাই, সেইবাবে মই পিতাক ঘূৰাই পঠিয়াইছোঁ। মোৰ মন বৰ উদ্বিগ্ন, বৰ শংকাকুল, অদ্ভুত এটা স্বপ্ননে কিহবাই মোক চঞ্চল কৰি তুলিছে। সেইবাবে পিতাকো মই যিহকে তিহকে কিবা কিবি কৈ পঠিয়ালোঁ। কি কথা, কি স্বপ্ন নন্দা? কালি ৰাতি মধ্যযামৰ অন্তত হঠাতে মই অনুভৱ কৰিলোঁ মই যেন এটা চকুৰিত নিবদ্ধ হৈ আছোঁ। চক্ৰৰ প্ৰতিটো ঘূৰণৰ লগে লগে মই একোবাৰ আন্ধাৰৰ মাজলৈ সোমাই যাওঁ, একোবাৰ পোহৰলৈ ওলাই আহোঁ। প্ৰতিবাৰ ছাঁ পোহৰৰ সন্ধিস্থলত মই অসহ্য যন্ত্ৰণা অনুভৱ কৰোঁ। এই চক্ৰৰ গতি ক্ৰমে স্তিমিত হৈ আহিল আৰু মই দেখিলোঁ
সেই চক্ৰ প্ৰকৃততে এটা বিৰাট বটুলাকাৰ সত্তা। তাতে মই দেখা পালোঁ এখন নগৰ। সেই নগৰত এজোপা পাতলি বৃক্ষৰ তলত ধ্যানমগ্ন তথাগত ভগৱান বুদ্ধ। কি বৃক্ষ, কি বৃক্ষ বুলিলা? পাতলি বৃক্ষ, সপুষ্প পাতলি বৃক্ষ। অস্বস্থা নহয়, পাতলি বৃক্ষ? তথাগত গৌতমৰ বোধি বৃক্ষ হ'ল অস্বস্থহে? ক'ব নোৱাৰো মুক্তা। তাৰপিছত আকৌ চাহ পোহৰৰ খেলা। তাৰ মাজতে দেখিলোঁ যুগ্ম শালবৃক্ষৰ তলত ভগৱান সন্মুদ্ধৰ মহাপৰিনিধান হৈছে। ভিক্ষু সংঘ আৰু ৰাজশক্তিয়ে মিলি নিৰ্মাণ কৰিছে এক বিৰাট স্তূপ, এক বিৰাট চৈত্য। আচৰিত, কোৱা কোৱা নন্দা। মই হেনো সেই চত্ৰত দান কৰিছোঁ এটা স্বৰ্ণমণ্ডিত চত্ৰ। তাৰপিছত আকৌ চকৰি ঘূৰিল। কি বিভিন্ন বৰ্ণৰ ইন্দ্ৰধনুৰ মাজেৰে এইবাৰ মই গৈ থাকিলোঁ। কি কোমল সুগন্ধ বতাহ! তাৰপিছত আকৌ এবাৰ অন্ধকাৰত সোমালোঁ। যন্ত্ৰণাৰ মাজত হঠাৎ নিজকে দেখা পালোঁ ভূমিষ্ঠ হোৱা শিশু হিচাপে। তাৰপিছত ক্ৰমে বালিকা, কিশোৰী, মোৰ স্বয়ম্বৰ আৰু আৰু অৱশেষত মই বহি থকা আম্ৰকুঞ্জ পাওঁতেই চকুৰি বন্ধ হৈ গ'ল। তাকেই ধ্যান কৰিবলৈ মই আম্ৰকুঞ্জত বহিছিলোঁ। নন্দা, ক'ব নোৱাৰো তোমাৰ এই স্বপ্নৰ অৰ্থ কি। তথাগতৰ পৰিনিৰ্মাণ তুমি দেখিলা, কিন্তু তথাগত গৌতম এই কল্পৰ শেষলৈকে থাকিব। ক'ব নোৱাৰো, ক'ব নোৱাৰো। ৰ'বা ৰ'বা, মনত পৰিছে, মহাস্থবীৰা গৌতমীয়ে কৈছিল আদি বুদ্ধ বিপশ্যে পাতলি বৃক্ষৰ তলতেই বুদ্ধি লাভ কৰিছিল। তুমি অতি ভাগ্যৱতী নন্দা, নিশ্চয় তোমাৰ পূৰ্বজন্মসমূহৰ স্মৃতি উদয় হৈছে। তুমি 91 কল্পৰ আগৰ প্ৰথম বুদ্ধ ভগৱান বিপশ্যিক দৰ্শন কৰিছা। তুমি ভাগ্যৱতী, তোমাৰ জন্মান্তৰৰ স্মৃতি উদয় হৈছে, তুমি শ্ৰোতাপন্ন হ'লাই। মই একো বুজি পোৱা নাই মুক্তা, একো বুজা নাই। অঁ বাৰু, তুমি মোক কিয় বিচাৰিছিলা? ৰ'বা, মই পাহৰিছিলোঁৱে, ভগৱান সুগত্তই আজি পুনৰ ধৰ্মদেশনা দান কৰিব। সকলো ভিক্ষু ভিক্ষুণী আৰু উপাসক উপাসিকাক আহ্বান কৰিছে। মই নাযাওঁ মুক্তা, তুমিয়ে আগৰ দৰে মোৰ প্ৰতিনিধিত্ব কৰিবা। মোৰ ভয় লাগে মুক্তা, তথাগতৰ কাষলৈ যাবলৈ মোৰ ভয় লাগে। এইবাৰ সেইটো নহ'ব, ভগৱানে কৈ পঠাইছে কোনেও প্ৰতিনিধি পঠাব নোৱাৰিব, সকলো নিজেই যাব লাগিব। ব'লা প্ৰস্তুত হৈ লোৱাগৈ। মজ্জানি পাদুকোচা উদকং কাটনেনাচা উপসত্তাত্তায়েতানি উপকারণান্তি বুচ্চতি। মণ্ডল মাল পরিষ্কার করা হল নে? হল ভন্তে। প্রদীপ জ্বলা হল নে? হল ভন্তে, চতুর্দিকে প্রদীপ জ্বলা হয়েছে। আসন পানীয় জল প্রক্ষালনযোগ্য জল এইবোৰ ব্যবস্থা করা হল নে? হল ভন্তে, সকলো ব্যবস্থা করা হয়েছে। ভন্তে, আজি সম্ভবত উপসত্থ নহব, কারণ ভিক্ষুণী আর উপাসক উপাসিকা সকলকে আহ্বান করা হয়েছে। আজি ভগবানে কেবল ধর্মদেশনা করব, হওয়া ভিক্ষুণী সংঘ আহিছে আর উপাসক উপাসিকা মণ্ডলীও আহিছে।
কি কথা? কোনহিয়া ভাগ্যবতী? হাতত তালবৃন্তৰ বিচনি, তাৰে আলফুলকৈ বাঁহ দিছে তথাগতৰ শৰীৰত। প্ৰদীপৰ শিক্ষাও কপা নাই। কোন তেওঁ নাৰী? কোন কোন বাৰু ইমান সুন্দৰী? ভগৱান অৰ্হত শৰ্মা শৰ্মুদ্ধ, তেওঁৰ পৰিচাৰিকা আছে, দাসী আছে, এই কথাটো জনা নাছিলো। নন্দে, প্ৰদক্ষিণ সম্পূৰ্ণ কৰা, ৰৈ গৈছা কিয়? কোনে নাৰী? অপৰূপ সৌন্দৰ্যৰ ৰাশি প্ৰতি অংগে বিয়পি পৰিছে, অপৰূপা উদ্ভিন্ন নৱ যৌৱনা। নন্দে, প্ৰদক্ষিণ সম্পূৰ্ণ কৰা, ৰৈ নাযাবা। গৈছো মুক্তা, মই গৈ আছো। ভূমি স্পৰ্শ মুদ্ৰাত ধ্যানৰত তথাগতৰ ওচৰত হাতত পিছনি লৈ নাৰী, অৰ্থ কি? ইয়াৰ অৰ্থ কি? আচৰিত কোটা, এই নাৰীটো আৰু সুৰখী সুন্দৰী নহয়। চকুৰ আগতে এটি প্ৰদক্ষিণৰ অন্ততেই সেই উদ্ভিন্ন যৌৱনা ৰূপহী পৰিৱৰ্তিত হ'ল এক বৰ্ষীয়সী মহিলালৈ। একেই মুখ, একেই চকু, কেৱল দেহ আৰু মুখত বলি ৰেখা, কপালৰ কাষৰ কেশৰাশি শুভ্ৰ। নৰবা নৰবা নন্দা, চঞ্চলতা প্ৰকাশ নকৰিবা, নিৰ্ভয়ে প্ৰদক্ষিণ সম্পূৰ্ণ কৰা। মুক্তা, তুমি দেখা নাই? কি কি নন্দা? ভগৱানক তালবৃন্তৰ বিজন কৰি থকা সৌ নাৰী? ভগৱান সুগতক বেষ্টন কৰি থাকে মাত্ৰ এক জ্যোতিৰ্মণ্ডলে। লুম্বিনীত জন্মগ্ৰহণ কৰাৰে পৰা সেই চাৰিহাত পৰিমাণৰ অখণ্ড জ্যোতি বিৰাজমান। এইমাত্ৰ সেই নাৰীৰ মুখৰ বলিৰেখা আৰু গম্ভীৰ হৈ আহিছে। শুকুল বাহুত অলেখ কুঞ্চন, উন্নত স্তনযুগল লোলচৰ্মৰ দৰে উল্লমি পৰিছে, মূৰৰ সম্পূৰ্ণ কেশ শহাপহুৰ নোমৰ দৰে বগা। কি কৈ আছা তুমি নন্দা? প্ৰদক্ষিণ সম্পূৰ্ণ কৰা, তোমাৰ ভ্ৰম হৈছে। প্ৰভুৰ কাষত কেৱল জ্যোতিৰ্মণ্ডল আৰু অদূৰত হোৱা ভিক্ষু আনন্দ। এই জৰতী নাৰী যেন আৰু দুৰ্বল আৰু কুৎসিত হৈ পৰিছে, শুকান ঠাৰিৰ দৰে হাত ঠক ঠক কৰে কঁপিছে, হাতৰ বিচনী খহি খহি পৰিছে, মুখত দাঁত নাই, চকু দুটা যেন গাঁতৰ ভিতৰতহে সোমাই আছে। কি হ'ল? অলপ আগতে দেখা সেই সুৰখী যুৱতীৰ এই দশা হ'ল? সেই মসৃণ মুখমণ্ডল এনে কুৎসিত হ'ল? সেই বিদ্যুৎপ্ৰভ নয়নৰ জ্যোতি কলৈ গ'ল? কি হ'ল, কি হ'ল? মোৰো অহংকাৰ শেষ কৰি দিয়া প্ৰভু। তাত মাংস আৰু সুনিতৰ লেপন, তাৰ ভিতৰতে বাস কৰে জৰা মৃত্যু অহংকাৰ আৰু প্ৰবঞ্চনা। মোৰো অহংকাৰ শেষ কৰি দিয়া প্ৰভু, মোৰো দেহৰ ধৰ্ম এয়ে। কি কৈছা নন্দা তুমি? তুমি শুনা নাই ভগৱানৰ বাণী? তুমি শুনা নাই? শুনিছো নন্দা, এইমাত্ৰ ভগৱানে গাথা এটি ব্যক্ত কৰিলে। এই গাথাটি জনপদ কল্যাণী নন্দাৰ উদ্দেশ্যে কোৱা হৈছিল। আমাৰ দেহৰ অশুভ ভাৱনাৰ ধ্যান কৰোঁতে এই মহৎবাণীৰ আশ্ৰয় লওঁ। মুক্তা, তুমি দেখা নাই? এই জৰাগ্ৰস্তা ৰমণীক উদ্দেশ্য কৰিয়ে ভগৱানে ক'লে, হাড়েৰে নিৰ্মিত এই নগৰ, তাত মাংস আৰু সুনিতৰ লেপন, তাৰ ভিতৰত বাস কৰে জৰা মৃত্যু অহংকাৰ আৰু প্ৰবঞ্চনা। নন্দে, অৱলোকন কৰাই দে এই পুতি অসুচি আৰু ব্যাধিৰ পুঞ্জ, সুসমাহিত হৈ চিত্তক নিয়োজিত কৰা অশুভ ভাৱনা, চিত্তক প্ৰতিষ্ঠিত কৰা অনিমিত্তৰ ওপৰত, নিৰ্বাসিত কৰা অনিষ্টকাৰী অহংকাৰ, অহংকাৰক দমন কৰি বাস কৰা শান্ত আৰু নিৰ্মল চিত্তেৰে। হে
হে ভগবান, অর্হত সন্মা সন্মুদ্ধ তোমাতেই শরণ ললু। দায়িনী প্রাণদায়িনী ধর্ম তোমাতেই শরণ ললু। হে শিলদায়িনী দুঃখনাশিনী সংঘ তোমাতেই শরণ ললু। মুক্তা মুক্তা বোলা, আমি সংঘলৈ উভতি যাওঁ। সংঘৰ বিধান অনুসৰি মোৰ এই কুঞ্চিত ভ্ৰমৰ কৃষ্ণক এসদাম বিসৰ্জন দিওঁ। বুদ্ধৰ জয় হওক, মাৰৰ হওক পৰাজয়। নন্দে চিত্তক প্ৰতিষ্ঠা কৰা অনিমিত্তৰ ওপৰত, নিৰ্বাসিত কৰা অনিষ্টকাৰী অহংকাৰ, অহংকাৰক দমন কৰি বাস কৰা শান্ত আৰু নিৰ্মল চিত্তেৰে, তথাগতৰ এই পবিত্ৰ বাণী মোৰ বাণী হ'ল। অভিরূপ নন্দা নবকান্ত বৰুৱা ৰচিত নাটকখনি শুনিলে, বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে ক্ষেমক হেমেন বৰুৱা, সখীসকল ইন্দু বৰা, দীপালী দাস পাল, আৰতী দাস বৈৰাগী, গৌতমী মীৰা দাস, মুক্তা মিনতী চৌধুৰী, দূত সতীশ দাস আৰু নন্দাৰ ভূমিকাত মলয়া গোস্বামী, নীলু চক্ৰৱৰ্তীৰ সহযোগত নাটখনিৰ প্ৰযোজনা মহেন্দ্ৰ বৰঠাকুৰৰ। এই নাটখনিৰ প্ৰযোজনাৰ বিভিন্ন দিশত সহযোগ কৰাৰ বাবে পাণ্ডু বৌদ্ধ বিহাৰৰ কৰ্মকৰ্তাসকলক নাট বিভাগৰ তৰফৰ পৰা কৃতজ্ঞতা জনোৱা হ'ল।